Hello friends, আজি মই আপোনালোকৰ বাবে লৈছো মাগ প্ৰিন্টিং সো মাগ প্ৰিন্টিং হৈছে আমি জিবৰ মাগ কফি মাগ বুলি কও হেইবোৰ প্ৰিন্ট কৰিব পাৰি লগো যদি আপোনালোকে প্ৰিন্ট কৰিব বিচাৰে লগো প্ৰিন্ট কৰিব পাৰে নাইবা কিবা যদি আপোনালোকে লিখিব বিচাৰে মোটিভেশনাল কোৱাচ তেতিয়ালে হেইবোৰ আপুনি প্ৰিন্ট কৰিব পাৰে আৰু ফটো এসব এটো মাগত ফটো প্ৰিন্ট কৰা আছে ফটো এটা মাগৰ বিভিন্ন ধৰণৰ কোৱালিটি আছে তাৰ ভিতৰত মোটা এটা বৰ্তমান দুটা কোৱালিটি আছে আপোনাক দেখাই দিও এটা আছে কমপ্লিট হোৱাইট সো এটো সবচে কম দাম এই মাগটো যদি আপোনালোকে সিঙ্গল পিস লয় তেতিয়া হলে 250 পৰিব আৰু যদি আপোনালোকে যদি বেছি কোৱান্টিটি লব বিচাৰে প্লাস মিনিমাম 5টা অর্ডার তেতিয়ালে আপোনালোকে এটো বহুত কমত পাব তাৰ পিছত আহে আপোনালোকৰ সৰত ফটো প্ৰিন্টিং মাগ এই মাগটোত আপোনালোকে যেটো প্রাইস হয় মার্কেটৰ এটো 350 পাই যাব জতে জতে পাই যায় আৰু আমাৰ এটো এভেইলেবল আছে যদি আপোনালোকে বেছি কোৱান্টিটি লব বিচাৰে তেতিয়ালে এটো আমি কমাই দিব পাৰিম সো ফ্রেন্ডস ইজ ইটো 350 মাগ আৰু 250 মাগৰ মাজত ডিফারেন্স কি আছে ফ্রেন্ডস ইয়াতে বহুত ডিফারেন্স আছে সাব গলে আপোনালোকে যদি চাই ইনসাইড কালার নাই সাও ইনসাইড কালার নাই আৰু এটো ফুললি হোৱাইট হয় 250 আৰু এইটো যেটো আপোনালোকে দেখা পাই আছে এইটো মাল্টিপল কালাৰ হয় ডুৱেল কালাৰত আহে সো ইয়াতে আপোনালোকে নিজৰ মৰ্জি মতে যিকোনো ফটো আপোনালোকে লগাব পাৰে আৰু যেটো 250 আছে নিজৰ মৰ্জি মতে যিকোনো ফটো লগাব পাৰে সো ফ্ৰেণ্ডছ ইমানেই হয় আপোনালোকক যদি মাগ প্ৰিণ্টিং লাগে তেতিয়াহ'লে আমাৰ দোকানত আহক আমাৰ দোকানখন হৈছে জনতা কমাৰ্চিয়েল লতাকাটা আৰু জনতা কমাৰ্চিয়েল বেলতলা